এটা ক্লাস 6 পেজ নাম্বার 232 এক নম্বৰ কুৱেশ্যনটো যেটো আমাৰ সমমিতি পাঠ আছে হেতু পাঠৰ তলত দিয়া আকৃতিসমূহত কেইডালকৈ সমমিতি আছে ৰেখা আছে লিখা এখন আমাৰ ব্লেড দিয়া আছে ব্লেডখনৰ সমমিতি ৰেখা আমাক খুদিছে চোৱা ইয়াতে যদি আমি এনেকৈ এডাল যি সমানে আঠডাল যদি টানি দিও কি হ'ব সমান দুটা ভাগত ভাগ হৈ যাব গতিকে এডাল সমমিতি পালো আকৌ যদি আমি এনেকৈ যদি এডাল আঠ টানি দিও তেতিয়া হলে আমাৰ দুটা ভাগত সমানে ভাগ হৈ যাব তাৰ মানে আমি কি হ'ব ব্লেডখনৰ সমমিতি দুটা আছে তাৰ পিছত চোৱা কেটো ইয়াতে কি হ'ব মাজেৰে এনেকৈ যদি এডাল আঠ টানি দিয়া তেতিয়া হলে সমানে দুভাগত ভাগ হ'ব আৰু বেলেগকৈ সমমিতি ৰেখা ইয়াতে পোৱা নাযায় গতিকে একেই হ'ব ইয়াতে মানে এডাল সমমিতি ৰেখা আছে তাৰ পিছৰটো চোৱা ইয়াতে কি হ'ব মাজেৰে যদি আমি এনেকৈ এডাল আঠ টানি দিও তেতিয়া হলে এইটো আৰু এইটো ভাগ আমাৰ সমান হৈ যাব দুটা ত্ৰিভুজত ভাগ হৈ যাব আৰু দুটাৰ যোগ সমান হ'ব গতিকে ইয়াতে হ'ব কি আমাৰ এডাল সমমিতি ৰেখা এৰে চোৱা এটা আমাৰ সমমিতি ৰেখা থাকিব নেকি আমি এনেকৈ দিলেও সমান ভাগ নহব এনেকৈ দিলেও সমান ভাগ নহব গতিকে এইটোৰ সমমিতি ৰেখা নাই এইটো চিত্ৰৰ চোৱা এইটো চিত্ৰৰ এনেকৈ যদি আমি এডাল আঠ টানি দিও তেতিয়া হলে আমাৰ কি হ'ব সমানে দুটা ভাগত ভাগ হৈ যাব এইখিনি আৰু এইখিনি ঠিক আছে গতিকে ইয়াতে হ'ব আমাৰ এডাল আমাৰ সমমিতি ৰেখা এই এলটোত চোৱা আমি এনেকৈ সমানে ভাগ কৰিব নোৱাৰিম এনেকৈ আমি সমানে ভাগ কৰিব নোৱাৰিম গতিকে এই এলটোত কোনো ধৰণৰ সমমিতি ৰেখা নাই তাৰ পিছত চোৱা জি নম্বৰটো এটা চোৱা এইটোত সমমিতি ৰেখা কিমানডাল হ'ব এনেকৈ এডাল আঠ টানি দিয়া এডাল সমানে দুভাগত ভাগ হ'ল এনেকৈ দিলেও এডাল হ'ল সমানে দুটা ভাগত ভাগ এইটো কোণৰ পৰা এইটো কোণে দিলেও দুটা ত্ৰিভুজ হৈ যাব এইটো কোণৰ পৰা এইটো কোণলৈ দিলেও দুটা ত্ৰিভুজ হৈ যাব তাৰ মানে চাৰিডাল সমমিতি ৰেখা আছে ইয়াতে এৰে চোৱা এটা কি হ'ব এটা যদি মাজেৰে এনেকৈ এডাল আমি আঠ টানি দিও সমানে দুটা ভাগত ভাগ হৈ যাব গতিকে ইয়াতে হ'ব আমাৰ এডালে সমমিতি ৰেখা এই চিত্ৰটোত চোৱা এই চিত্ৰটোত আমাৰ কি হ'ব ইয়াতে যদি আমি সমানে এটা এনেকৈ আঠ টানি দিও তেতিয়া হলে আমাৰ কি হ'ব সমানে দুটা ভাগত ভাগ হৈ যাব এইটো এডালে সমমিতি ৰেখা আমাৰ হ'ব ঠিক আছে ইয়াতে চোৱা এইটো চিত্ৰত এনেকৈ এডাল আঠ টানি দিয়া আৰু এনেকৈ এডাল আঠ টানি দিয়া দুটা আমাৰ সমান ভাগত ভাগ হৈ যাব তাৰ মানে সমমিতি ৰেখা হ'ব আমাৰ ইয়াতে দুডাল তাৰ পিছত এইটো চিত্ৰত চোৱা এইটো চিত্ৰত আমি এনেকৈ এই আঠডাল টানিলেও আমাৰ কি হ'ব এটা সমানে দুটা ভাগত ভাগ হ'ব এইফালে দিলেও আমাৰ দুটা ভাগত ভাগ হ'ব এনেকৈ দিলেও আমাৰ সমানে দুটা ভাগত ভাগ হ'ব তাৰ মানে আমি তিনিডাল সমমিতি ৰেখা পাই যাম এইটো চিত্ৰত চোৱা ইয়াৰ পৰা এনেকৈ এডাল আঠ টানি দিয়া দুটা সমান ভাগত ভাগ হৈ যাব এনেকৈ ইয়াৰ পৰা এডাল আঠ টানি দিয়া দুটা সমান ভাগত ভাগ হ'ব ইয়াৰ পৰা যদি এডাল সমানে আঠ টানি দিয়া ইয়াতেও দুটা ভাগত ভাগ হ'ব তাৰ মানে সমমিতি ৰেখা পাম আমি তিনিডাল তাৰ পিছত চোৱা ইয়াতে কি হ'ব আমাৰ আমি যদি এনেকৈ এডাল দিও ইয়াতে সমমিতি ভাগ এডাল ৰেখা হ'ব আৰু এনেকৈ দিলেও সমান দুটা ভাগত ভাগ হৈ যাব গতিকে ইয়াতে হ'ব আমাৰ দুডাল আৰু ইয়াতে চোৱা ইয়াতে কি হ'ব ইয়াতে যদি আমি এনেকৈ এডাল আঠ টানি দিও বেলেগকৈ আমাৰ নহয় এনেকৈ এডাল দিলে সমান দুটা ভাগত ভাগ হ'ব গতিকে ইয়াতে হ'ব আমাৰ এডাল সমমিতি ৰেখা দুই নম্বৰটো দিয়া আছে চোৱা লেখ কাগজত অকা কেইটামান জ্যামিতিৰ আকৃতি তলত দিয়া আছে চিত্ৰবোৰৰ সমমিতি ৰেখাবোৰ আঁকি দেখুৱা এটা আমাক দিয়া আছে প্ৰথমটো চোৱা এনেকৈ এডাল দিলে সমমিতি ৰেখা হ'ল আৰু বেলেগকৈ হ'ব নেকি সমমিতি এইফালৰ পৰা যেডাল আঠ টানা সমান নহ'ব এইফালৰ পৰা দিলেও সমান নহ'ব গতিকে এইডালেই হ'ব দুই নম্বৰ চিত্ৰটোত চোৱা ইয়াতে আমাৰ সমমিতি ৰেখা হ'ব পাৰিব নেকি ইয়াতে সমান এডাল আঠ টানি দিয়াচোন তথাপিও আমাৰ সমান নহ'ব গতিকে এই দুটো আমাৰ নোৱাৰিব ইয়াতে চোৱা ইয়াৰ পৰা এডাল আঠ টানি দিয়া আছে এডাল সমমিতি ৰেখা এইডাল এডাল সমমিতি ৰেখা মাজেৰে এডাল টানি দিয়া এইডালো আমাৰ এডাল সমমিতি ৰেখা হ'ব আৰু এই মাজেৰে এডাল টানি দিয়া এডাল সমমিতি ৰেখা হৈ যাব মানে চাৰিডাল হ'ব ঠিক আছে ইয়াতে চোৱা এবাৰ দিয়া আছে আকৃতি কেইটামান ৰেখাখণ্ড আৰু সমমিতি ৰেখাৰ সংখ্যা দিয়া আছে কি আমাৰ ত্ৰিভুজৰ বিষমবাহু কিমান 0 বিষমবাহু নাই ত্ৰিভুজৰ সমদ্বিবাহু কিমান এডাল আৰু সমবাহু কিমান তিনিডাল ত্ৰিভুজৰ তিনিটা বাহু সমান গতিকে সমবাহু তিনিডাল
চতুৰ্ভুজৰ বৰ্গ কিমান 4ডাল বৰ্গটো জানাই 4ডাল বাহু সমান আয়তৰ কি হ'ব 2ডাল ৰম্বাসৰ সমমিতি ৰেখা 2ডাল সামন্তৰিকৰ সমমিতি ৰেখা নাই ট্ৰাপেজিয়ামৰ সমমিতি ৰেখা এডাল 4 নম্বৰটো পঞ্চভুজৰ সমমিতি ৰেখা 5ডাল ষড়ভুজৰ 6ডাল সো 4 নম্বৰটো সাংখ্যিক চিহ্ন 0 1 2 3 4 5 6 7 8 আৰু 9 একোটা জ্যামিতিক চিত্ৰ হিচাপে ধৰি লৈ এইবোৰৰ কোনকেইটা চিত্ৰ সমমিত উল্লেখ কৰা লগতে সমমিত চিত্ৰবোৰৰ ক্ষেত্ৰত সমমিত ৰেখাৰ সংখ্যা কিমানটা লিখা সো প্ৰথমে আমি শূন্যটোৰ ক্ষেত্ৰত চাওঁ শূন্যটোৰ ক্ষেত্ৰত যদি আমি চাবলৈ যাওঁ সো আমি শূন্যটো যদি চাবলৈ যাওঁ ইয়াৰে সমমিত ৰেখা চোৱা এনেকৈ দিলেও এটা সমান দুটা ভাগত ভাগ হ'ব এইডালো এডাল হ'ব এনেকৈ দিলেও হৈ যাব এনেকৈ দিলেও হৈ যাব গতিকে কি হ'ব অসংখ্য হ'ব ঠিক আছে শূন্যটোৰ ক্ষেত্ৰত অসংখ্য হ'ব একটোৰ ক্ষেত্ৰত চোৱা কি হ'ব একটোৰ ক্ষেত্ৰত আমাৰ যদি আমি এনেকৈ দিও কি হ'ব আমাৰ এডালেই হ'ব এনেকৈ এডালে আমি কি কৰিব পাৰিম সমমিত ৰেখা আমি আঁকিব পাৰিম দুইটোৰ ক্ষেত্ৰত চোৱা দুইটোৰ ক্ষেত্ৰত সমমিত ৰেখা সম্ভৱ নেকি নহয় এনেকৈ দিলেও সমানে দুটা ভাগত ভাগ নহ'ব এনেকৈ এডাল আস্তা নিলেও নহ'ব গতিকে দুইটো আমাৰ নহ'ব তিনিটোৰ ক্ষেত্ৰত চোৱা মাজেৰে এডাল এনেকৈ টানি দিয়া গতিকে কি হ'ব এডাল হ'ব সমমিত ৰেখা তিনিৰ ক্ষেত্ৰত চাৰিৰ ক্ষেত্ৰত চোৱা কি হ'ব চাৰিৰ ক্ষেত্ৰত আমাৰ নহ'ব তো পাঁচৰ ক্ষেত্ৰতো আমাৰ সম্ভৱ নহয় সমমিত ৰেখা আঁকাটো ছয়ৰ ক্ষেত্ৰত চোৱা এনেকৈ আজডাল টানিলেও আমাৰ কি হ'ব সমান নহ'ব গতিকে ছয়টো আমাৰ সম্ভৱ নহ'ব সাতৰ ক্ষেত্ৰত চোৱা সাতৰ ক্ষেত্ৰতো নহ'ব আঠৰ ক্ষেত্ৰতো নহ'ব 9ৰ ক্ষেত্ৰতো আমাৰ নহ'ব ঠিক আছে